আজির দিনটোতো মই আপোনাক এই কথাটো কৈছোঁ, আজির দিনটোতো ফণীভূষণ চৌধুৰীৰ বিচৰণে তেওঁৰ পত্নী প্ৰাৰ্থিত্বক লোক, মই আপোনাক এই কথাটোৱে কৈছোঁ। কিন্তু এই যে ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰীক যে ৰাইজে বিচাৰি আছে, 1617 পঞ্চায়তৰ 19খনে যে আজি তাৰমানে দীপ্তিময়ী চৌধুৰীক বিচাৰিছে, এটাই কাৰণ, কাৰণ এটাই, সেই কাৰণটো হৈছে যে ফণীভূষণ দীপ্তিময়ী চৌধুৰী এম এল এ হ'ব নালাগে, ফণীভূষণ চৌধুৰীকেই যাতে আমি এম এল এ হিচাপে পাওঁ, এই লক্ষ্য আগত ৰাখিয়ে আচলতে এই চিন্তা চৰ্চা কৰিয়েই বঙাইগাঁৱত থকা বঙাইগাঁও সমষ্টিত থকা 19খন পঞ্চায়তে তেওঁ দীপ্তিময়ী চৌধুৰীক বিচাৰি আছে। কিন্তু মই আজিৰ দিনটোলৈকে মই সন্মতি দিয়া নাছিলোঁ, এতিয়াও দিয়া নাই, গতিকে এতিয়াও আপোনালোকে পাৰে যদি এটা অল্টাৰনেটিভ চিন্তা চৰ্চা কৰক। আজিও মই দলৰ মজিয়াত বঙাইগাঁও সমষ্টিৰ 19খন পঞ্চায়তৰ প্ৰতিনিধিসকলৰ মাজত এই বক্তব্য মই ৰাখিছোঁ। মোৰ হাতৰ মুঠি থাকিবৰ কাৰণে নাহে, ৰাইজে বিচাৰিছে যে ময়ে থাকোঁ, মোৰ নেতৃত্বত মই যাতে বঙাইগাঁও সমষ্টিত, যাতে আজিৰ দিনটোত বঙাইগাঁও সমষ্টিটো যিটো দলত তাৰমানে গতি কৰিছে, সেই গতিটো যাতে তাৰমানে কি নহয় ব্যাঘাত নজন্মে, অব্যাহত থাকে, সেইকাৰণে বঙাইগাঁও সমষ্টিত ৰাইজে বিচাৰিছে। অসম গণ পৰিষদ দলৰ বঙাইগাঁও সমষ্টিৰ কোনো কৰ্মীয়ে আজিৰ দিনটোৰ লগত আজিৰ দিনটোলৈকে কংগ্ৰেছৰ লগত যোগাযোগ কৰা নাই, তেওঁলোকে ক'ব পাৰে, এইটো দেখা পাওঁ আমি। এতিয়া তেওঁলোকৰ যে জিলাৰ উপসভাপতি, জলা জিলাৰ ভাইচ প্ৰেচিডেণ্ট অহা 22 তাৰিখে অসম গণ পৰিষদলৈ ফোন কৰিছে, মই এইকাৰণে লৈছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।